everyone. Labby's Little World or Aniti food blog le apnaloko hokoloke swagatam janaisu. Ebi ki bostu apnaloko janibor issa jua nai ne? Bahut sake thoribo parise kintu hoyto kisu mane porao nai. Moi beshi apnaloko suspense ot narakho. Ebi bostu hoise mane iar nam tu hoise cabbage kofta curry. যিটো বস্তু আমি অসমীয়াবোৰে হিমান নাখাও কিন্তু মোৰ এজনী বান্ধৱী আছে তাই মানে বাহিৰৰ হয় সো তাই এইবোৰ ৰেচিপি প্ৰায় বনাই থাকে সো তাইৰ পৰা মই শিকি লৈছিলো তাকে ভাবি মই এই খাদ্যবিধৰ ৰেচিপি এটা লৈ আপোনালোকৰ ওচৰত ভিডিঅটি লৈ আহিলো যাতে আপোনালোকে এনেকে বনাই কিটিবা খাব পাৰে কাৰণ এইবিধ বস্তু এইটো সিজনতে বনাই আপোনালোকে খালে বেছি ভাল পাব কাৰণ এইটো সিজনত আপোনালোকে বন্ধাকবি খুব বেছি পৰিমাণে পাই থাকে আৰু সদায় একে ধৰণে বনাই খোৱাতকে অলপ বেলেগকে বনাই আপোনালোকে এই বিধ ব্যঞ্জন বনাই খাই যাব পাৰে যদি আপোনালোকৰ ঘৰত বন্ধাকবি আছে তেতিয়া হলে ৰেচিপিটো একদম ভালদৰে চাই লওক কাৰণ আপোনালোকে এই ৰেচিপিটো চাই আপোনালোকে বনাই ঘৰৰ মানুহ খোৱাব পাৰিব তেতিয়া হলে ভিডিওটো আৰম্ভ কৰি দিও আৰু হেখলে চাব দি তেতিয়াহে গম পাব এতিয়া আমি ৰেচিপি লৈ আহো কেবেজ কোফটা কাৰিখিনিৰ বাবে আমাক লাগিব এটা ক্যাপসিকাম এটা বা দুটা আপোনালোকৰ মানুহ অনুযায়ী বস্তুবোৰ পৰিমাণখিনি কম বেছি কৰিব আদা নহৰু অলপ লাগিব তাৰ পিছত মই লৈছো অলপ গাজৰ পিয়াজ এটা এনেকে ডাঙৰ পিয়াজ কাটি লৈছো দুফাল কৰি আৰু দুটা হৰু হৰু বিলাহী লৈছো এখিনি কাৰিখিনিৰ বাবে আৰু কেবেজ কোফটাখিনিৰ বাবে বেলেগকে অলপ বস্তু লাগিব সেইখিনি মই আপোনালোক দেখাই আছো আৰু কাৰিখিনি বনাওতে আপোনালোকে ইয়াৰ লগত কাজু কিশমিশ এবোৰ এড কৰিব পাৰে এটো আপোনালোকৰ কথা কেবেজ কোফটাৰ বাবে আমাৰ দুজন মানুহৰ কাৰণে মই এটা বন্ধাকবিৰ আধাতকে অলপ কম বন্ধাকবি কাটি লৈছো এনেকে হৰু হৰুকে কাৰিখিনিৰ বাবে মই এইখিনি বস্তু এখিনি আগতে মিক্সাৰ গ্ৰাইণ্ডাৰত পিছিলম যিখিনি মই আপোনালোক দেখাইছিলো কাৰি বনাবৰ বাবে মই এইখিনি পেষ্ট বনাই ললো এইখিনি মই কাৰিৰ বাবেহে বনাম দেই থৈ দিছো এতিয়া কেবেজ কোফটাৰ বাবে মোক আটাও লাগিব আপোনালোকে ময়দাও ল'ব পাৰে বা কৰ্ণফ্ল'ৰো ল'ব পাৰে মই আধাতকৈ অলপ বেছি ল'ম আৰু এতিয়া মই কাটি থোৱা বন্ধাকবিখিনিত এচামুচ জিৰা গুড়ি দিলোঁ তাৰপিছত মই দিম এচামুচ গৰম মছলা এচামুচ মই দিলোঁ মিট মছলা মানে মছলা যি থাকে দি দিওঁ মই তাৰপিছত দিলোঁ পিঁয়াজ অলপ সৰু সৰুকৈ কাটি আৰু অলপ আদা নহৰু এনেকৈ থেতালি লৈছিলোঁ সেইখিনিও তাত দি দিলোঁ মছলাটো আপোনালোকৰ যি থাকে সেইবোৰ আপোনাৰ দি দিব পাৰে মই যিখিনি আছিলে মই সেইখিনিকে দি দিলোঁ এনেকৈ অলপ অলপ পৰিমাণত নিমখ দিলোঁ অলপ আধা চামুচতকৈ কম এতিয়া এইখিনি গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম ভালদৰে গোটেইখিনি এবাৰ মিক্স কৰি ল'ব এতিয়া মই ইয়াতে অলপ অলপকৈ আটা এড কৰিম আৰু অলপ অলপকৈ মিক্স কৰি কৰি সানি থাকিম আৰু যেতিয়া আটাখিনি মিক্স কৰাৰ পিছত এটা লাড্ডুৰ নিচিনা বনাব পৰা হ'ম তেতিয়া মই আটা আৰু এড কৰা বন্ধ কৰি দিম দেখিছে এনেকুৱা এনেকুৱা ডাঠ হৈছে অলপ আৰু অলপ আটা এড কৰিব লাগিব যেন পাইছোঁ মই আৰু অলপ আটা এড কৰি এতিয়া ইয়াৰে এটা এটাকৈ লাড্ডু বনাম দেখিছে হাতখনত লাগি নাহে চ' এনেকুৱা এনেকুৱা ধৰণৰ লাড্ডু হৈছে চ' আপোনালোকে এনেকৈ গোল গোলকৈ অলপ বেছিকৈ লৈ বেছি পৰিমাণত লৈ এনেকুৱা ডাঙৰ ডাঙৰকৈ লাড্ডু বনাব আৰু চাব যাতে কবিখিনি বাহিৰত ওলাই নাযায় দেখিছে এনেকুৱা ধৰণৰ হ'ব লাগিব আৰু এনেকৈ আপোনালোকে কেইটামান চাৰি পাঁচটা বা তাতকৈ বেছিও বনাব পাৰে আমাৰ মানুহ দুজন কাৰণে অলপ কমকৈ বনাই লৈছোঁ চ' মই এনেকৈ ডাঙৰ ডাঙৰকৈ কেইটামান লাড্ডু বনালোঁ মানে ইয়াত আছে কবি আৰু আটা লগতে পিঁয়াজ আৰু বাকীখিনি মছলা যিখিনি দিছিলোঁ ইয়াৰ লগত আপুনি বেলেগ বেলেগ কিবাও এড কৰিব পাৰে এতিয়া মই পেনখন গৰম কৰি তাত অলপ মিঠাতেল দি দিলোঁ কবিৰ যিখিনি মই কোফটা বনাম সেইখিনি তেলত দিয়াৰ আগত এবাৰ এনেকৈ আটা লগাই লৈছোঁ অলপ অলপ যাতে খুলি নাযায় মানে যিটো লাড়ু বনাইছোঁ সেইখিনি যাতে ভাঙি নাযায় চ' এতিয়া মই লাড়ুটো এনেকৈ এবাৰ গোল গোলকৈ পকাই লৈ তেলত দি দিম একে পদ্ধতিৰে বাকীকেইটা লাড়ু আপুনি এনেকৈ তেলত দি দিব অলপ অলপকৈ আৰু অলপ সময় এইখিনি ফ্ৰাই হ'ব লাগিব যেতিয়ালৈকে ব্ৰাউন কালাৰ ডাৰ্ক ব্ৰাউন কালাৰ নহয় পেনখন মোৰ অলপ ডাঙৰ সেইকাৰণে ইয়াত মই গোটেইকেইটাই একেলগে দি দিব পাৰিম চ' মই ইয়াতে দি আছোঁ এটা এটাকৈ
আৰু গেছটো মিডিয়াম ফ্লেমত দি পলাই এখিনি অলপ সময় এনেকে ফ্রাই হ'ব দিব লাগিব কাৰণ গুটিখিনি ভালদৰে হিজিব লাগিব এই কোফটাখিনি খুব হেলদি হয় আপোনালোকে খাব পাৰে হদাই কবি ভাজি খোৱাতকে বা কবিৰ সবজি খোৱাতকে কিটাবা এনেকে বনাই খাই চাবছো আৰু আনকো খোৱাব ভাল লাগে লগতে আপুনি এটা ক্রেডিটো পাব আৰু খুব সাবধানে এনেকে উলটাই দিব আৰু অলপ ব্ৰাউন হ'ব লাগিব জাস্ট মই এনেকে উলটাই দিলো প্ৰথমবাৰৰ বাবে সো এনেকে উলটাই উলটাই আপোনালোকে দুবাৰ তিনিবাৰ মান দিব তাৰ পিছত গেছটো ইমান মান ফ্লেমতে দি থৈ দিব কোফতাখিনি প্ৰায় হৈছে আৰু অলপ সময় থাকিবলৈ দিম তাৰ পিছত মই এখিনি নমাই থ'ম আৰু ইয়া দেখিছে পেনৰ পৰা তেলখিনি প্ৰায় নহয় হৈছে মানে কোফতাকিটা তেলখিনি সোমাই গৈছে সো হিজিছে বুলি গমে পায় আৰু এতিয়া অলপ সময়ত আকৌ থাকিব দি মই তাৰ পিছত কোফতাকিটা এটা এটাকে নমাই দিম এনেকে এখন কাগজ ল'ব তাৰ ওপৰত কোফতাকিটা থৈ দিব যাতে তেলখিনি কাগজখনে টুকি লয় আৰু আপোনালোকে এই কোফতাখিনি এনেও খাব পাৰে মানে ভাজিৰ নিচিনাকৈ বা যদি আপুনি কোফতা কাৰি খাব বিচাৰে চ' তেতিয়া কাৰিখিনি বনাবৰ কাৰণে আপুনি মই আগতীয়াকৈ দেখালোঁ যিখিনি বস্তু সেইখিনি লগত ৰাখিব লাগিব ইয়াত আপুনি হালধিও দিব পাৰে কোফতাকেইটা তেতিয়া ধুনীয়া কালাৰ উঠে মই দিয়া নাই আৰু এইখিনি আপুনি চাহৰ লগতো খাব পাৰে এতিয়া মই কাৰি বনাম তাৰ বাবে পেনখন গৰম হোৱাৰ পিছত তেল দিলোঁ তাৰপিছত জিৰা দিলোঁ কেইটামান আৰু দিলোঁ ইলাচি ডালচিনি আৰু লং এইখিনি অলপ ফ্ৰাই কৰি ল'ম এনেই তিনি মিনিটমান তাৰপিছত মই দি আছোঁ বাকীখিনি বিলাহী গাজৰ পিঁয়াজৰ যিটো পেষ্ট বনাইছিলোঁ লগতে আদা নহৰু সেইখিনি মই ইয়াত দি দিলোঁ তেলখিনি গৰম হোৱাৰ পিছত যিখিনি গৰম মচলা দিছিলোঁ সেইখিনি গৰম হোৱাৰ পিছত মই দি দিলোঁ এই পেষ্টটো এই পেষ্টটো পাঁচ মিনিটমান ভালদৰে ভাজিব লাগিব জুইটো মিডিয়াম ফ্লেমত দি পেলাই তাৰপিছত ইয়াত দিছোঁ মই জিৰা গুড়ি এচামুচ এচামুচ গৰম মচলা এচামুচ মিট মচলা আধা চামুচতকৈ অলপ কম হালধি গুড়ি দিলোঁ কালাৰৰ বাবে অলপ চেনি দিলোঁ আপোনাৰ ইচ্ছা দিবও পাৰে নিদিবও পাৰে কাৰণ মই ইয়াত ৰেড চিলি ব্যৱহাৰ কৰা নাই আৰু যদি আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকে তেতিয়াহ'লে দেখিব আপোনালোকে যে মই ৰেড চিলি তেনেকৈ ব্যৱহাৰ নকৰোঁৱে মোৰ খাদ্যবোৰত তাৰপিছত দিলোঁ অলপ চাট মচলা এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি অলপ টাইম ফ্ৰাই কৰি ল'ম গেছটো একদম মিডিয়াম ফ্লেমত দি থ'ব ল' মিডিয়াম ফ্লেমত যাতে বস্তুখিনি জ্বলি নাযায় চ' ভালদৰে অলপ সময় লৰাই লৰাই এনেকৈ বস্তুখিনি ভাজিব লাগিব তাৰপিছত মই দিছোঁ নিমখ এচামুচতকৈ অলপ কম কাৰণ ইয়াত মই পানী এড কৰিম আৰু আপুনি যদি জলকীয়া খাই ভাল পায় তেতিয়াহ'লে কেইটামান জলকীয়া এনেকৈ কাটি দিব পাৰে ফ্লেভাৰটো আৰু বেছি ভাল হ'বৰ বাবে মই অলপ নেমু চেপি দিম নেমু চেপি দি আকৌ অলপ সময় ভাজিম মানে যিমান বেছিকৈ ভাজিব সিমান ধুনীয়া কালাৰ হ'ব লগতে ফ্লেভাৰটোও ভাল আহিব খালি আপোনালোকে এটা কথা মন কৰিব লাগিব যাতে বস্তুখিনি জ্বলি নাযায় তাৰপিছত মই লাহে লাহে পানী এড কৰি দিম আৰু পানী খুব বেছি নিদিব কাৰণ কাৰিখিনি অলপ মানে গোটা হ'লে খুব খাই বেছি ভাল লাগে কোফতাখিনিৰ লগত মানে কাৰিখিনিও মিলিব লাগিব তেনেকুৱা আন্দাজ কৰি আপুনি পানীটো দি দিব
paste to pani logot bhalore mix kori pelai enake miholai dibo aro enake ala homoy 10-15 minute man rakhi apuni tar pisot gas tu bondho kori dibo paribo ya dekhise moi pani add kori pelai etia ekhini ala homoy enake larisu aro apuni ala homoy enake utolibo dibo lagibo bostu khini মই 10-15 মিনিট মান কলুৱে উতলিব দিম তাৰ পিছত যেতিয়া অলপ গুটা হোৱাৰ নিচিনা যেন পাম তেতিয়া মই কোফটা গিতা এনেকে এড কৰি দিম ইয়া দেখিছে মই কোফটা গিতা এড কৰি কৰি দিয়েছো কোফটা গিতা উপর অলপ এনেকে কারি লগাই লগাই দিব তেতিয়া কোফটা গিতা খাই ভাল লাগে আপোনালোকে যদি মন কৰিছে দেখিছে সাগে প্যানখনৰ পানী কমি কমি গৈ ধুনিয়া এটা গ্রেভি নিচিনা হৈছে কারিখিনি সো এতিয়া আপুনি লাহে লাহে কোফটাখিনি নমাই থব পাৰিব কোফটা কারিখিনি ya sok kiman dunia hise kari kini guta hise dunia so apalagi orang jualan kabar mon jualan ay so apalagi khodai kuah dhornot ke allah beli ke enek bonek khai sok sun aromuk jenau comment box sun apalagi orang khora hokolu manuh ke enek bonek kontus tak orang karena randhunir hatot jadu thake beli hokolu ya koi so apalagi orang hatot jadu hokolu ke dekhai diok aro hokolu mon joy korok aro moy ini resepi dia selalu mau bantu beli khod khai ya aja apalagi orang sun luai hello so apalagi bonek aro khuaok আজিৰ এই বন্ধাকবিৰ ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল যদি ভাল লাগিল তেতিয়া আপোনালোকেও হুনকালে বনাই আপোনালোকৰ ঘৰৰ মানুহক খোৱাওক আৰু আজিৰ ভিডিঅটো মই এখিনিতে সামৰিলোঁ যদি আপোনালোকে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেনেহলে চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিব আৰু কাখতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া নোটিফিকেশনবোৰ আপোনালোকে পাই থাকে আৰু যদি আপোনালোকে আগৰ পৰাই মোৰ চেনেলটো চাই আছে তেতিয়াহলে প্লিজ এটা লাইক কৰি দিব আৰু লগতে শেয়ার কৰি দিব না পাহৰিব আৰু কমেন্ট বক্সত জনাব যে কেনেকুৱা হৈছে আজিলে মই এখিনিতে হামৰিলোঁ ধন্যবাদ থাকিলে